হেল্ল' এণ্ড গুড মৰ্ণিং। তো মই এতিয়া আহি পালোহি মানালী। মানালী এতিয়া হোটেলত আছোঁ। তো আহি পালোহি প্ৰায় 11:30 হ'ল, মানে বহুতেই দেৰি হৈ গ'ল, বহুত বেছি দেৰি হ'ল। তাৰপিছত এতিয়া হোটেল ল'লোঁ, হোটেলত অলপ ফ্ৰেছ হ'লোঁ। ফ্ৰেছ হৈ এতিয়া খানাটো অৰ্ডাৰ দিছোঁ, লাঞ্চটো অৰ্ডাৰ দিছোঁ। অৰ্ডাৰ লাঞ্চ খাই মেলি আমি ইয়াৰ লোকেল চাইট চিন কৰিম। কেব বুক কৰা আছে, আহিব। মোৰ বেক চাইডৰ ভিউ চব এতিয়া চাগে ভালকৈ ধৰিব নাই পৰা, কাৰণ ৰ'দ দি আছে। কাইলৈ ৰাতিপুৱা ভালকৈ দেখিব। আজি দেৰি হোৱা কেইবাটাও কাৰণ আছে। প্ৰথমতেতো আপোনাৰ 3:00 বজাত গাড়ীখনৰ হৈ গ'ল ফ্ৰণ্টৰ চকাটো পঞ্চাৰ প্ৰেছ ওলাই গ'ল। তো তাত লাগিলে প্ৰায় 1.5 ঘণ্টামান সময় লাগিলে। তাৰপৰা আহোঁতে আহোঁতে সেইকাৰণে বহুত দেৰি হৈ গ'ল। আৰু এনেও ইয়ালৈ আহোঁতে আপোনাৰ 12 ঘণ্টা সময় লাগেই। আৰু খানা খাওঁতে ধৰি লওক 1 ঘণ্টা ৰখাই চাহ খাবলৈ, সেইটো আমি 7:30 ওলাইছোঁ, তো 11:00 বজাত খানা খাবলৈ ৰখাইছে। তো তাত 1 ঘণ্টা সময় ৰখাই, তো তাতো টাইম লাগিছে। কেব আহিলে এতিয়া ওলাই যাওঁ দেই। এজনী তনু তাৰ আগে আগে গৈ আছে এখন কেব। আমি গৈ আছোঁ এতিয়া হিড়িম্বা দেৱী টেম্পল। তো মনালীৰ প্ৰসিদ্ধ টেম্পল হয়। তো এতিয়া আমি তালৈ গৈ আছোঁ। আৰু হিড়িম্বা কোন হয়তো আপোনালোকে জানে, ভীমৰ ভনীয়েক হয়। আজি আমাৰ প্ৰথমটো দিন হয় মানালীত। তো এতিয়া প্ৰথম যাম আমি হিড়িম্বা টেম্পল। তাৰপিছত আৰু বহুতো প্লেন আছে, প্ৰত্যেকটো আপোনালোকক দেখাই যাম, ভিডিঅ'টো চাই যাব। আৰু হিড়িম্বা দেৱী টেম্পল মানালীৰ মল ৰোডৰ পৰা প্ৰায় 2-3 কিলোমিটাৰ ভিতৰতে আছে। তো ইয়ালৈ বহুত বেছি দূৰো নহয়, আপোনালোক আৰামত আহিব পাৰিব। আমি গাড়ী পৰা নামিলোঁ এতিয়া, আৰু ইয়াত দেখিছোঁ যথেষ্ট মানুহ আছে। তো ব'লক এতিয়া আমি গৈ থাকোঁ ইয়াৰ ভিতৰলৈ। এয়া পাই গ'লোঁহি আমি হিড়িম্বা টেম্পল। আৰু এই হিড়িম্বা টেম্পলক ইয়াত ডুংৰি টেম্পল বুলিও কোৱা হয়। এইফালেদিয়ে যাব লাগিব হিড়িম্বা দেৱী টেম্পললৈ। আৰু মহাৰাজা বাহাদুৰ সিঙে এই টেম্পলভাগ 1553 চনতে বনাইছিলে। আৰু এয়াই হৈছে হিড়িম্বা দেৱী টেম্পল। ইয়াত আহি প্ৰে কৰিলে নিজৰ মনৰ আশা পূৰণ হয় বুলি মানুহে বিশ্বাস কৰে। আৰু ইয়াত মাৰ্চৰ পৰা জুনৰ ভিতৰত এখন ডাঙৰ মেলা হয়, যাক ডংৰী মেলা বুলি কয়। কিমান ধুনীয়া পৰিৱেশ এয়া চাওক। চাৰিওফালে দেৱদাৰু গছ, তাৰ মাজতে এই টেম্পলটো। তো ইয়ালৈ আহিলে আপোনালোকৰ দুখ ভাগৰ চব নাইকিয়া হৈ যাব। আমি দৰ্শনো কৰি আহিলোঁ হিড়িম্বা দেৱী। তো এয়া টিকা লগোৱা আছে। আৰু এইফালে যে দেখিছে এই গুহাটো, এই গুহাটোৰ ভিতৰতে ভীম আৰু হিড়িম্বা দেৱীৰ পুত্ৰ ঘটোকচ আছিলে। আৰু এই টেম্পলৰ ওচৰতে ইয়াত আছে ডুংৰি বনবিহাৰ। তো ইয়ালৈও যাব পাৰিব। ইয়াত মাত্ৰ এণ্ট্ৰি ফিজ 10 টকা লয়। এই টিকট লৈ আপোনালোকে ইয়াৰ ভিতৰলৈ যাব পাৰিব। এতিয়া আমি মানালীৰ ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধিম চবেই, তাৰপিছত ফটো ক্লিক কৰিম। এয়া আমি ৰেডি হৈ গ'লোঁ চাওক কেনেকুৱা লাগিছে। এয়া দীপাংকৰ জুৰি তনু। আৰু ইয়াত বিভিন্ন ধৰণৰ মেলা বহে, বিভিন্ন ধৰণৰ খেল হয়। এই আপোনালোকৰ যদি এইম ভাল হয় এই খেলবোৰ খেলিব পাৰিব, ইয়াত এনজয় কৰিব পাৰিব। আৰু আপোনালোকে ইয়াকত উঠি ফটো ক্লিক কৰোঁ বুলি ক'লেও ক্লিক কৰিব পাৰিব। ইয়াত 50 টকাকৈ লয় ইয়াত উঠি ফটো ক্লিক কৰিবলৈ হ'লে। চবে এবাৰ এবাৰ ইয়াকৰ পিছত উঠি ল'লে, এবাৰ জুৰি উঠিছে। হিড়িম্বা দেৱী টেম্পলৰ সন্মুখৰ এই ৰাস্তাটোত বহুতো দোকান বজাৰ আছে, হোটেলো আছে। তো আপোনালোকে ইয়াত খাওঁ বুলি ক'লেও বা কিবা বজাৰ কৰোঁ বুলি ক'লেও ইয়াত কৰিব পাৰিব। এতিয়া হিড়িম্বা টেম্পলৰ পৰা ওলাই এতিয়া ক্লাব হাউচলৈ গৈ আছোঁ। ব'লগতে গৈ থাকোঁ ক্লাব হাউচ। আমি এতিয়া আহি পালোহি মানালীৰ বিখ্যাত ক্লাব হাউচত। আৰু ইয়াত বিভিন্ন ধৰণৰ গেম আছে, এই গেমখিনি খেলি আপোনালোকে এনজয় কৰিব পাৰিব। কিন্তু আমি ইয়াত বৰ বিশেষ সময় নৰখিলোঁ। ইয়াত টিকট কাটিব লাগে, টিকট কটাৰ পিছত ইয়াৰ ভিতৰলৈ যাবলৈ দিব। আমি বিশেষ সময় নৰখি ইয়াৰ পৰা আমি ওলাই আহিলোঁ। আমি ক্লাব হাউচৰ পৰা উভতি আহিলোঁ এতিয়া বিখ্যাত মানালীৰ বনবিহাৰ চাবলৈ বুলি। এতিয়া আমি পালোহি বনবিহাৰ আহি পালোহি।
মোৰ পিছফালে দেখি যা বন বিহাৰ ইয়ালে যাম। আমি আহিলোঁ আৰু ইয়াৰ এণ্ট্ৰি ফিজ হৈ গ'ল 50 rupees পাৰ পাৰ্চন। ইয়াত মেইনলি সৰু ল'ৰা ছোৱালীৰ এক্টিভিটিৰ কাৰণে বহুত ব্যৱস্থা আছে, মেইনলি সৰু ল'ৰা ছোৱালীৰ কাৰণে। এইফালে চাওক, ব'টিঙৰ কাৰণেও আছে। বনবিহাৰৰ সন্মুখৰ ৰাস্তাটোৱেদিয়ে আপোনালোকে অলপ ওপৰলৈ গ'লে তাত দেখা পাব মানালীৰ বহুত পৌৰাণিক বুদ্ধিষ্ট মনেষ্ট্ৰী তাত আছে। তো তাতো এবাৰ সোমাই যাব। আৰু বনবিহাৰ আৰু এই মনেষ্ট্ৰী মল ৰোডৰ একেবাৰে কাষতে আছে। তো আপোনালোকে ইয়ালে খোজকাঢ়ি আহিয়ে এয়া চাবহি পাৰিব। আমি এতিয়া যিটুকুৰা জেগাত আছোঁ সেইটুকুৰা হৈছে মানালীৰ সবতকৈ ফেমাছ জেগা মল ৰোড। মানালীৰ মল ৰোড হৈছে মানালীৰ মেইন শ্বপিং প্লেচ। তো ইয়াত বহুত ধুনীয়া ধুনীয়া বস্তু শ্বপিং কৰিব পাৰিব আৰু ইয়াত বহুত ধুনীয়া ধুনীয়া হোটেলো আছে য'ত আপোনালোকে ষ্টে কৰিব পাৰিব। খালি তাৰ দামটো অলপ বেছি হয়। আৰু এই মল ৰোডৰ কাষতে মানালীৰ পাব্লিক বাছ ষ্টেণ্ড আছে য'ৰ পৰা আপোনালোকে মানালীৰ বিভিন্ন জেগালৈ যাব পাৰিব। এই মল ৰোডত বহুত টেষ্টি টেষ্টি ষ্ট্ৰীট ফুড ওলায়। তো তাৰ ভিতৰতে ফেমাছ ষ্ট্ৰীট ফুড হৈ গ'ল সিদ্ধু। তো আমি এতিয়া সিদ্ধু খাওঁগৈ বলক। কেনেকুৱা? লাইক মোমো। মোমো নিচিনা? নট সেম, বাট অল অফ আৰ মোমো টেষ্টি টেষ্টি। ইটস টেষ্টি। কেনেকুৱা জুই? বঢ়িয়া বঢ়িয়া দে। বঢ়িয়া। আহিলে খাবই লাগে আৰু এইটো। আহিলোগে গৰি চাগে ৰুমলে। বহুত ভাগৰ লাগিছে, বহুত ফুৰিলোঁ। এতিয়া বাই বাই, কালি আকৌ ৰাতিপুৱা লগ পাম। বাই।